আজি বনাম ছাগলী ঠেং রেসিপি আৰু ছাগলী ঠেঙৰ লগত আছে এফালে আলু বিলাহী মিগি কাটু মিগি কাটা এইফালে বাইক ধুই হৈ গ'ল এতিয়া ওলাই আছো এদিন আমাৰ ঘৰৰ দুৱাৰমুখত এনেকৈ থাকিব এইফালে এখন প্লাষ্টিকৰ এখনেই হ'ব এখন হ'ব কিমানমান হ'ব দাম হাই হেল্ল' নমস্কাৰ গাইছ মানে মোৰ অসমবাসী ৰাইজ মই দুলৰাজ অসম চাই আছে আপোনালোকে দা AS22 ব্লক আমি জানো ৰাজস্থান যোৱা নাছিলোঁ আৰু যোৱাৰ আগতে গছপুলি লগাই থৈ গৈছিলোঁ এইফালে ভূত জলকীয়া দেখিবলৈ পাইছে আৰু ডাঙৰ হ'লেই মানে খালী লগাহে নাই ফুল ফুলিছে আৰু দিবলৈ আহিছিলোঁ ইয়াত পানী গুৰিত এইফালে দেখিবলৈ পাইছে গুৰিকেইটা একেবাৰে শুকাই গৈছে আৰু এটা মেডিচিন অনা হৈছিলে এইফালে দেখিবলৈ পাইছে এইটো মানে ঢালি মিলাব লাগিব শাক পাচলিত দিয়ে এইফালে লিখা আছে মহাফল মানে শাক পাচলি দোকানৰ পৰাই লৈ আনিছিলোঁ এইটো প্ৰথমতে মিলাই লওঁ তাৰপিছত ধুনীয়াকৈ দিওঁ মানে জলকীয়া সোনকালে লাগিব আৰু মানে এইফালে ভূত জলকীয়া এজোপা দুজোপা তিনিজোপা চাৰিজোপা এইফালে পাঁচ ছয় সাত আৰু কেইবাজোপাও আছে আগফালেও আছে বাৰু ৰুই থৈ গৈছিলোঁ এক লিটাৰ পানীত এক ঢাকন দিবলৈ কৈছিলে এইফালে এক ঢাকন উলিয়াই ললোঁ এক ঢাকন চেপি কিনি এইফালে দেখিবলৈ পাইছে ক'লা ক'লা দেখোঁ নিজে ৰোৱা যিকোনো গছৰ পুলি ডাঙৰ হ'লে ভাল লাগে দিয়কচোন সেইটো অনুভৱ সকলোৱে নাজানে বাৰু যিসকলে নিজে খেতি কৰে আৰু সেইসকলে জানে বাৰু খেতিয়কসকলৰ কথা কৈছোঁ এইফালে ঢালি লওঁ অলপ অলপকৈ তাৰ পৰা লাহে কেনে ওলাই যাব লাগিব বজাৰলৈ সোনকালে ডাঙৰ হ'বি দেই গছত পানী ঢালি হৈ গ'ল এতিয়া গৈ আছোঁ বজাৰলৈ বজাৰলৈ কিয় গৈ আছোঁ মানে চকী কেইখনমান আনিবলৈ আমাৰ ঘৰত যদিহে আলহী আহে ন মানে বেলেগৰ ঘৰৰ পৰা চকী খুজি আনিবলগীয়া হয় সেইটো এটা প্ৰব্লেম হৈ আছিল আৰু সেয়েহে ভাবিছোঁ আজি লৈয়ে আনোগৈ বুলি কিমাননো বেলেগৰ ঘৰত খুজি থাকিম নিজৰ বস্তু নিজৰ ঘৰত থাকিলে ভাল আৰু তুমি কি কৰিছা আজি বনাম ছাগলী ঠেং ৰেচিপি আৰু ছাগলী ঠেঙৰ লগত আছে এফালে আলু বিলাহী আৰু ছাগলী ঠেং মানে খাবলৈ যিমান সোৱাদ লাগে ন গুচাবলৈ কিন্তু তাতোতকৈ বহুত কষ্ট আৰু ছাগলী ঠেং বনোৱা বিশেষ কাৰণটো হৈছে গমটো পাইছে আমাৰ ঘৰত মানুহ এজন আছে মানুহজন হৈছে বেমাৰী সেয়েহে মানে মানুহজনৰ কাৰণে বনাবলগীয়া হয় বিশেষকেনে তুমি গুচোৱাত লাগি থাকা দেই আৰু এইফালে ই কি কৰি আছে ঐ তই কি লাগি আছ বা ই মেগী বনাই আছে দেখিছা নাই এইফালে ডলাত বগৰী শুকাই থৈ দিয়া হৈছে মানে আচাৰ বনাবলৈ আৰু পটাপট মেমিখিনি বাৰ ঐ বাৰ অঁ তাৰ লাজ দেখিছা নাই অঁ এইখিনি ধুই লোৱা পটাপট হৈছে নাই হা পটাপট বনাব লাগে ধুই লোৱা ধুই লোৱা আহা আইদেউ আইদেউ আহা নাচি নাচি বাহ ই মেগী বনাব জানে কিন্তু অহো এইফালে বেটী আহিলে অ বেটি মাই কি খাইছে চোৱাহি হা ঐ এইফালে ইফালে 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 বাবা ইমনি কৈ দিয়া ইমনি মানে কি ইয়াম্মি ইয়াম্মি মানে টেষ্টি ইয়াম্মি বুলি কয় অ টেষ্টি এইটো মেঘী কি তুমি খাই দিয়া দেই মা খাই দিলি কি টেষ্টি মিকি কাটু মিকি কাটা হা এখিনি আহা ধুই লওঁহি এইখিনি এতিয়া ধুনীয়াকেনে ধুই ল'লোঁ এতিয়া কাটি পিনি কুকাৰত বহাই দহটামান চিটি মাৰিব দিম তাৰপিছতহে ৰেচিপিখন বনিব এতিয়া ধুনীয়াকৈ সৰু সৰুকৈ কাটি লওঁ কাটি লোৱাৰ পিছত পদুনা ধনিয়া জালুক দি বনাই খাব লাগিব হয়তো বহুতে পদুনাৰ লগত খাই নাই পোৱা চাগে আজি আমি পদুনাৰ লগত বনাম বেটি তুমি নুচুবা দে চাই থাকিবা এইফালে মোৰো কাটি হৈ গ'ল এতিয়া ইয়াত কুকাৰত থৈ লওঁ তাৰপিছত পানী দিব লাগিব এইফালে এতিয়া পানী ঢালি দিছোঁ চাই ল'ব কিন্তু দুই আঙুল পৰিমাণেহে পানী ঢালিব পানী ঢলাৰ পিছত বিলাহীখিনিও লগতে দি দিওঁ কুকাৰত চিটি মাৰিবলৈ কুকাৰত বইল হ'বলৈ একেলগতে আলুখিনিও দি দিওঁ আৰু এইফালে পিঁয়াজ আধা দিছোঁ আধাৰ পিছত ফ্ৰাই কৰি দিব লাগিব আৰু এইফালে কুকাৰত ৰেডি হৈ গ'ল আৰু এইফালে মোৰ হাতত দেখিবলৈ পাইছে এইফালে পদুনা আৰু এইফালে ধনিয়া এইখিনি লাষ্টত একেবাৰে মিক্সাৰ মেচিনত দি চব্জিত ঢালি দিব লাগিব এইফালে কুকাৰো ৰেডি গেছত বহাই দিলোঁ এতিয়া ঢাকনখন মাৰি দিওঁ আৰু পাঁচটা ছটা চিটি মৰাৰ পিছত ধুনীয়াকেনে খুলি একদম চব্জিখন বনাম আপোনালোককো দেখুৱাই থাকিম খোৱাতকৈ মানে বেছি গোন্ধটোও ধুনীয়া আহিব চিটি মাৰিছে যে গোন্ধ পাই ভোক লাগি গৈছে সেয়েহে কুকাৰটো নমাই পটাপট কেৰাহীখন পাতি দি লওঁ মিঠাদাইল বুলি কয় মিঠাদাইলটো কিয় মিঠা নহয় এইটো ভাবিবলগীয়া কথা নহয়নে বাৰু সেয়েহে মানে বেছিকৈ গৱেষণা কৰি নাথাকোঁ তেল অকণমান ঢালি দি লওঁ আৰু এইফালে আছে পিঁয়াজ তেজপাত লচুন এইফালে কুটি লৈছোঁ এইফালে খুন্দিবলৈ আৰু এইফালে মটৰ তেল গৰম হৈ গ'ল প্ৰথমতে দিম পিঁয়াজ ক্ষমা কৰিব তেলপাত নহয় তেজপাত আৰু এইফালে দিম এতিয়া কাপোৰ খোৱা নহৰু মই যত্ন হোৱাৰ পিছত মাহঁতে চাগে মোক ছাগলী জিভা খুৱাইছিলে নে সেইকাৰণে তেলপাত ওলাই গৈছেগৈ জিভা পিছল খাই যায় এইফালে পিঁয়াজো ৰঙা হৈ গ'ল মটৰখিনি ইয়াতে দিলোঁ তেলতে এতিয়া ধুনীয়াকৈ অকণমান হিলাই দিওঁ একদম জোখৰ পৰিমাণে হালধি অলপ লৈ লওঁ এতিয়া ইয়াত ঢালি দিওঁ এতিয়া এইখিনি ৰঙা হৈ গ'ল বাৰু এতিয়া ইয়াৰ পৰা পানী অলপমান দি দিওঁ বইল কৰোঁতে নিমখ দি দিছিলোঁ আৰু মানে জলকীয়া এটাও নিদিওঁ জালুকে দিয়ে জ্বলা কৰিম আৰু এতিয়া ধনিয়া অকণমান ছিটিয়াই দিওঁ ইমান ধুনীয়া গোন্ধাইছে আপোনালোকে গোন্ধ পাইছেনে বাৰু আপোনালোকে ভিডিঅ'বোৰত গোন্ধ পাব বুলি মই একদম দামী দামী ধুনীয়া ধুনীয়া পাৰফিউম মাৰোঁ এইফালে এইখিনি এতিয়া গৰম হৈ গ'ল এতিয়া এইখিনি গোটেইখিনি ঢালি দিওঁ
মিক্সাৰ মেচিনত দি দিম এতিয়া জালুক লগতে দিম নহৰুখিনি এতিয়া ঢাকনখন মাৰি মিক্সাৰ মেচিনত বহাই দিওঁ গোন্ধ পাই ৰখিবই নোৱাৰিলা নি এইখিনি জালুক পিচি হৈ গ'ল ইয়াত এতিয়া ঢালি দিওঁ এইফালে উতলি আছে বুকবুকাই উতলি আছে আৰু এইফালে বাৰীৰে সাৰ নিদিয়া পদুনা আৰু ধনিয়া এতিয়া ধুনীয়া কেনে মিক্সাৰত ভৰাই মিক্সাৰত পিচি লওঁ দে পদুনা আৰু ধনিয়া কেলে দিছোঁ গম পাইছে নাই বাৰু পদুনা আৰু ধনিয়া নিদিলে মানে নহয় ছাগলী মাংস নহয় জানো ছাগলী ছাগলী গোন্ধাই থাকে যে সেইটো কাৰণে দি দিছোঁ ইয়াত আছে লং ইলাচি জিৰা আৰু ডালচেনি সেয়েহে মানে ইয়াৰ পৰা অকণমান উলিয়াই লওঁ কম পৰিমাণে আৰু ইয়াত ঢালি দিওঁ যিখিনি পদুনা আৰু ধনিয়া খুন্দি আনিছিলোঁ সেইখিনিও ইয়াত ঢালি দিওঁ আৰু এইফালে চব্জিও হৈ গ'ল ইয়াৰ পৰা অকণমান লৈ টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে খাবলৈ একদম ধুনীয়া পদুনা দিয়াৰ কাৰণে মানে সোৱাদটোৱে বেলেগ হৈ উঠিছে মানে একদম খাই পিনি কিবা এটাই ভাল লাগিছে আপোনালোকে বাৰু পদুনা দি খাই পাইছেনে বাৰু পদুনা দি খাই যাবচোন এদিন কেনেকুৱা মজা লাগে খাবলৈ চাউল 2 কেজি মানে নগৈছে দেখোন চকী আনিবলৈ যে বজাৰলৈ গৈ আছো আমি যে অল অসম ৰাইট ৰাখিছিলোঁ আৰু পখিলা বেটিক যিসকলে লগ পাই পইচা দিছিল আৰু সেইকেইটা পইচা থৈ দিয়া হৈছিল আৰু সেইকেইটা পইচাৰে মানে চকী আনো বুলি ভাবিছো আজি ন বেটি তোমাক কোনে উলিয়াই দিলে খুৰা বা খুৰাকে একেবাৰে গা চা ধুৱাই উলিয়াই দিলে হা বজাৰ যাব লাগিব হা তুমি যাবানে নোযোৱা হয় এতিয়া গৈ আছো টাউনলে আৰু টাউনলে মানে চকী আনিবলে আৰু ইয়াত ৰবৰডাল কেলে বান্ধি দিছা অ দেহা আহা বহিব লাগে বহা এ পলাইছে পলাইছে কান্দিছে হা কেলে কান্দিছে ভয় কৈছা নেকি বন্ধ কৰিলোঁ হা মই টান কৰি দিছোঁ তাইক লৈ নাযোৱা ভয় খাইছে নহ'লে তাই তোমালোক দুজনী ওলাই থাকা আগত ইয়াৰ পৰাই উঠিবা নেকি যোৱা আকৌ অহো অহো পলাইছে দেখোঁ হা আহা বহা দেহা কেলে ভয় খাইছা ন বেমাৰো হৈ আছে ন অকণমান জ্বৰো হৈ আছে তাই সেইটো পাপাটি ৰখি আছে গাড়ী লৈ ৰাস্তাত ই আকৌ কি কৰি আছে হা অহো পাপাটি নাই ক'ত দোকানত ভাইটি দোকানত আছে তাক ক'ব লাগিব গাড়ীখন লৈ যাবলৈ মানে গাড়ীখনতে চকীখিনি উঠাই আনিব লাগিব অ' পাপাটি শুন আকৌ তই গাড়ীখন লৈ বৈ অ' ঘৰি দে ঘৰি দে আৰু চকীখিনি আনিব লাগে কি চকী চকী বজাৰ পৰা আনোগৈ দে পইচা কেইটকামান দে বা সি মোক ঘড়ীটো একেবাৰে চুৰ কৰি আনিছে হা চুৰ হে চুৰ কি পকেট চাই আছে শুন আকৌ তোক মই ফোন কৰিম তই আহিবি হা হা চকী আনিবলৈ যাওঁ কি নাযাওঁ আহিবি বেয়া একদম ল'ৰা হা আৰু তই হাফ পেণ্ট খুলি থবি গম পাইছ কি বা বা ধুই থৈছিলোঁ সি পিন্ধি আহিছে ঘৰত দুটা ল'ৰা থাকিলে সেইটোৱে প্ৰব্লেম গমটো পাইছেই ন এইফালে আহি পাই গ'লোঁ হিন্দী স্কুল তিনিআলি হিন্দী স্কুল তিনিআলিৰ পৰা এইফালে সোমাই যাব লাগিব গৈ আছোঁ অজিত পেহাৰ দোকানত প্ৰথম বাইকখন ধুই লওঁ মানে গুৱাহাটীৰ পৰা বাইকখন অনাৰ পৰা ধোৱাই হোৱা নাই চকী বাৰু আনিম গৈ বেলিটো অলপ পৰিবলৈ দিওঁ কিয়নো গমটো পাইছে মানে ঘৰৰ ওচৰ চুবুৰীয়াই মানে অলপ জ্বলে মানে বস্তু আনিলে ভাবিব অসমৰ বাহিৰত ইমান কেনে ঘূৰি আহিলে ঘূৰি অহাৰ পিছত আকৌ বস্তু কিনিলে আৰু অনুভৱটো বেলেগ হৈ যায় ন সিহঁতৰ ভাৱনাটো মইহে জানো মোক কোম্পানীয়ে লৈ গৈছে ঘূৰুৱাবলৈ আৰু সিহঁতেতো নাজানে এইফালে আহি পাই গ'লোঁ পেহাৰ দোকান পিছফালে চাবা দেই গাড়ী আহিব অ পেহা কি বন্ধ কৰিলে যে কাৰেণ্ট নাই তাৰ হাঁহি একেবাৰে ফুৰিবলৈ পাম বুলি থত খোলা বুঢ়া যাওঁ তেনেহ'লে ধুই নিদিয়ে যদি পেহা ক'ৰবাত দেখোন আলহী খাবলৈহে যায় বেলেগতে ধুমগৈ সোমাই দিওঁ ইয়াত ধুই লওঁ ন অ ভাইটি টাইম লাগিব নি কি হ'ব ঠিক আছে ধুই দিয়া এই মোৰখন ধুই দিয়া প্ৰথম গম পাইছ চাহ খাই লওঁ প্ৰথমতে চাহ দিবচোন তিনিটা কেমেৰা হাঁহি দেখোন আপুনি হাঁহি দেখোন চাহ তিনিটা বনাবলৈ দিছোঁ দেই অ ভাইটি কি কৈছা নেনাক ঠগি আছা নেকি নালাগে নালাগে হ'ব পটাপট খোৱা গম পাইছা নাই তাৰপৰা যাব লাগে বাইক ধুই হ'ল যাবানে বেটি ব'লা যাব লাগে
সেইফালে বাইক ধুই হৈ গ'ল, এতিয়া ওলাই আছোঁ, এদিন আমাৰ ঘৰৰ দুৱাৰমুখত এনেকৈ থাকিব এখন, তাৰপিছত বাইকখন। শুনিছা? থাৰ নালাগে, কি লাগিব? তুমি থাৰ ভাল পোৱা নে স্কৰ্পিঅ' বেছি ভাল পোৱা? স্কৰ্পিঅ়। থাৰ ইমান ভাল নোপোৱা নেকি? সেইকাৰণে স্কৰ্পিঅ'ই ভাল ন, ল'ব লাগিব স্কৰ্পিঅ'ই ল'ম তেনেহ'লে। কৈছা যদি, তাকো দুৰ্গা পূজাত ল'ম, 20-30 টকাত যদি পাওঁ, 70 টকামান টকাত যদি পাওঁ, হা স্কৰ্পিঅ' ল'ব লাগিব এইবাৰ দুৰ্গা পূজাত। এতিয়া গৈ আছোঁ একেবাৰে বজাৰত চকী কিনিবলৈ, গমটো পাইছে এন্ধাৰ হ'বলৈ হৈছে ন, আৰু সেয়েহে তোমাৰ প্ৰেমত মাজনি পৰিলো মই কি জানি, দিবানে নিদিয়া মোক তোমাৰ এই আখনি। এইফালে দোকান আহি পাই গ'লোঁ। হা প্লাষ্টিকৰ ল'বানে? নামা, প্লাষ্টিকৰে লৈ লওঁ বুলি ভাবিছোঁ। এইখন দোকান হয়নে? বলা। অ' দাদা এইফালে আহক, দান ল'ব নিচিনা নে কি বুলি কয় যে। আৰু এইফালে আছে প্লাষ্টিকৰ, কি হয় চোফা চিট চাওঁ দেখাব। এইফালে এখন প্লাষ্টিকৰ, এখনেই হ'ব, এখন হ'ব। কিমানমান হ'ব দাম? এইটো 13,000 টকা। আমি কিনিব আহিছিলোঁ চোফা চিট, চোফা চিট নিব আহিছিলোঁ। আৰু অৱশেষত এইফালে কি, এইখন প্লাষ্টিকৰ ন? প্লাষ্টিক কেনেকুৱাকৈ ধৰিব? 290 মিলাই দিব ন। আহক বোলা, তুমি বহিবা, পচন্দ হৈছে নাই? হৈছে। হা হৈছে, নহ'লেও নিব লাগিব, বহিবহে লাগে। 6খন ন, 1,550 টকা বোলা। আজিৰ পৰা আৰু বেলেগৰ চকী খুজিব নালাগে ন। অ দাদা ৰখিব, শুন, চকী নিবলগীয়া আছিলে, নিব ঘৰলৈ। ঘৰত চকী পঠাই দিলোঁ, মুখত হাঁহি এটা নাই, বস্তু কিনিছোঁ কেলে? এইটো কি হাঁহি বেঠি, মায়ে হাঁহি মাৰিছে, দেখিছে নাই? হা দেখিছে নাই? মেঘি বনাই দিয়ে, মেঘি বনাই, বম্বু আছে, বম্বু টেঙা নাই, মেঘি বনাই দিবা শুন এটা দেই। বেটিকো উঠাই দিয়া, এইফালে ৰুটি আহি গ'ল। মেঘিটো হৈ আছে ন ভাইটি, বিটি বিটি অঁ টোপনি উঠাই দিয়া, উঠাই দিয়া। এইফালে ৰুটি মাৰিলা, আকৌ মেঘি মাৰি আছা যে, হা ভোক লাগিছে যে, মেঘি মইহে খুজিছিলোঁ। ভাল, থেংক ইউ, আয়েগা হা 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 ঠিকে। এতিয়া ওলাই থাকোঁ একেবাৰে ঘৰত নতুন চকীত বহিবলৈ। বহিলা নাই? ইমান টাইম লগাই দিয়া যে, হা হাও কেনে চাইকেলকে ইয়াত বহা দি জাপ মাৰি উঠিব লাগে, হা একদম লেট কৰি থাকিব। এইফালে আহি পাই গ'লোঁ চিলাপথাৰৰ নতুন মাছ বজাৰ। দুখন কেনে বজাৰ আছে চিলাপথাৰত, ডাঙৰ ডাঙৰ মানে, সিখনত বেছি মানুহ হৈ যায় ন, আৰু সেয়েহে ইয়াত নতুনকৈ খোলা হৈছে। ঐ নামা, ইয়াত গাঁৱৰ পৰা বুটলি অনা পায়, কেঁচা শাক পাচলি পায়, সেয়েহে চাব আহিছোঁ, পায়নে নাপায় বাৰু, আজি আছে নে নাই। কেইটকা মুঠি? 10 টকা দিয়কচোন, ধনিয়া দি দিয়ক, এইটো এইটো 20 টকা, 10 টকা দিয়কচোন এমুঠি, মানিমুনি দিয়কচোন 10 টকা। এইফালে লৈ ল'লোঁ মানিমুনি, আৰু মানিমুনিখিনি ধুনীয়া কেনে পিচিবা, ব্ৰইলাৰৰ লিভাৰ লৈ ল'ম, কলিজা তাত ঢালি দিবা, খাই ধুনীয়া লাগে। মই বনাম, আৰু যিখিনি বনোৱা হৈছিলে ছাগলীৰ ঠেং, সেইখিনি বুঢ়াক দিবা। লিভাৰ আছে দিয়াচোন, লিভাৰ বেছিকৈ লাগে। অ' লিভাৰ আছে, কেইটকা মাৰিলোঁ? 10 টকা, 10 টকাৰ মাংস লৈ লৈছোঁ এইটো। অঁ পাই মই বজাৰ কৰিবলৈ ইয়াতে আহোঁ, কেঁচা শাক পাচলি যিবোৰ বুটলি আনে গাঁৱৰ পৰা সেইবোৰ লৈ লওঁ, আৰু ধুনীয়া কেনে ঘৰলৈ যাওঁ। আৰু মানে এসপ্তাহমান চলি যায়, কিন্তু আজি কমকৈ লৈছোঁ, আমি অকণমান যাবলগীয়া আছে বাহিৰলৈ মানে ফুৰিবলৈ, আৰু সেয়েহে। আৰু বাইকখন সেইডোখৰত আছে, এতিয়া চিধা ঘৰত পোনাওঁ। আৰু ভাইটিয়ে ফোন কৰি আছে, তাৰো বোলে ভোক লাগিছে, আৰু সেয়েহে পটাপট ঘৰলৈকে সোমাই দিওঁ। বেটি আহি পাই গ'লোঁ, চকীকেইখন দি থৈ গ'লনে নাই? অঁ আছে সেইকেইখন, দৰঙত যে গৈছিলোঁ মঙলদৈত, আৰু মঙলদৈত যাওঁতে মোৰ অৱস্থা কি কৰিলে চাওক, এই লাইটটো মানে চুৰ কৰি নিব লৈছিলে দেই, মানে ইয়াৰ পৰা চিঙাটো ছিঙি দিলে, কিন্তু টানি কিনি ছিগিব নোৱাৰিলে, আৰু সেয়েহে মানে থৈ গুচি গ'ল। যি কি নহওক আজিৰ পৰা আৰু টেনচন নাই, টেনচন নাই মানে গমটো পাইছে আৰু, চকী অনা হৈ গ'ল। আজিৰ পৰা মানুহ আহিলে টেনচন নাই, 6খন চকী আনিলোঁ, এখন আগুৱাই আছিলে 7খন, যদি মানুহ 8জন আহে তেতিয়া এজন ৱালত বহিব লাগিব। ইয়াত বহিব নেকি? বাহ, এতিয়া আহিলে টেনচন নাই, বেলেগৰ ঘৰৰ পৰা দৰা দৌৰিকৈ চকী আনিব নালাগে, নালাগে আৰু। ধুনীয়া কেনে ভাত পানী খাব লাগিব, ভাত পানী খাব লাগিব মানে, ঐ সেইজনী কি কৈছে, ক'ত লুকাইছ? আৰু এইফালে বেটিও একদম ব্যস্ত হৈ গ'ল মোবাইলত, আৰু এইফালে বস্তু এটা দেখাইছোঁ, বাবা
নতুন চকীত বহি ভাত খাই দিছে, যাত্ৰা কৰি দিছে নেকি? যাত্ৰা কৰি দিয়ক আৰু খাব লাগে, খাব লাগে, সোনকালে শুব লাগে। প্ৰতিদিনে আমাৰ চেনেলৰ আপডেট পাই থাকিবলৈ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো অন কৰক। প্ৰতিদিনে লৈ অনা হয় আমাৰ চেনেলত নতুন ভিডিঅ'। আহিবলগীয়া নতুন ভিডিঅ'টোত আকৌ লগ পাম। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।